Srirangor Supervisor of Jal Jeevan Aasani Adhinat Pani Jogan Aasani Anusthanik Udbodhon Kore Sidli Samastir Bidhayak Jayanta Basumatariye. এই পানী যোগান আঁচনিয়ে চুবাইজৰ 251খন ঘৰৰ লোকক খোৱা পানীৰ যোগান ধৰিব। অত্যাধুনিক পদ্ধতিৰ এই পানী যোগান আঁচনি 2 নং কোকৰাঝাৰ সংমণ্ডলৰ কাচল গাঁৱৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ তৰফৰ পৰা নিৰ্মাণ সম্পূৰ্ণ কৰি তোলে। চেডলি সমষ্টিৰ বিধায়ক জয়ন্ত বসুমতাৰী আৰু বিটিআৰ পৰিষদ চাইকম বসুমতাৰী আনুষ্ঠানিকভাৱে উদ্বোধন কৰি ৰাইজৰ বাবে মুকলি কৰে। যত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মুখ্য কাৰ্যবাহী অভিযন্তা সঞ্জীৱ কুমাৰৰ লগতে বিভাগৰ কেইবাজনো বিষয়া কৰ্মচাৰী উপস্থিত থাকে। আজি চিৰাং জিলাৰ 2টা জলজীৱন মিছনৰ আঁচনি সুভাইজাৰ আৰু হাছৰাওবাৰী এই 2খন গাঁৱত উদ্বোধন কৰা হৈছে আৰু ইয়াৰ উদ্বোধন কৰিব পাই মই নথৈ আনন্দিত হৈছোঁ যে ভাৰতৰ প্ৰধানমন্ত্ৰী মানে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সপোন আছিলে যে গোটেই ভাৰতবৰ্ষ যিমান হাউচ হোল্ড আছে তেখেতসকলক বিশুদ্ধ খোৱা পানী যোগান ধৰাৰ অহা 2024 চনৰ ভিতৰত চবকে সেই পানীৰ দ্বাৰা উপকৃত কৰিব লাগে বিশুদ্ধ খোৱা পানী। তো আজি সুভাইজাৰ আৰু হাছৰাওবাৰী এই 2খন গাঁৱত উদ্বোধন কৰা হ'ল। মোৰ লগত চাইকং বসুমতাৰী, আমাৰ অমৰ সিং বসুমতাৰী, তেখেত আমাৰ 13 MCLA হয়, 13 চিৰাঙৰ, তেখেত লগত আছে। আৰু এনেকৈয়ে আজি দেখা গৈছে যে এই সুভাইজাৰ জলজীৱন মিছনখন 1,37,66,500 টকাৰে এইটো এটা আঁচনি আছিলে। এই আঁচনিটো সুন্দৰভাৱে কনষ্ট্ৰাকশ্যন কৰি কৰা হ'ল, কমপ্লিট কৰা হ'ল। ইয়াৰ 251টা হাউচ হ'ল আছে, কানেকশ্যন দিয়া হৈছে আৰু দেখা গৈছে যে পানী এটা জীৱন হয়, পানীৰ অবিহনে মানুহ এটা জীৱ এটা জীয়াই থাকিব নোৱাৰে। তে বিশুদ্ধ খোৱা পানী আজি যোগান ধৰাৰ কাৰণে যি আঁচনি লোৱা হৈছে তে নতেই আনন্দিত হৈছোঁ যে আজি এই আঁচনিটো আমাৰ EM ডাঙৰী আহিব লাগিছিল, EM ডাঙৰীয়া আহিব পৰা নাই। তথাপিতো মই EM ডাঙৰীয়াৰ হৈ আমাৰ BTR চিফ প্ৰমোদ বৰা ডাঙৰীয়াৰ হৈ, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হৈ আৰু আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হৈ এই আঁচনিখন মই উৎসৰ্গা কৰিছোঁ ৰাইজলৈ। আৰু ৰাইজে আজি যথেষ্ট তেখেতসকল এই আঁচনিৰ দ্বাৰা তেখেতসকলে উপকৃত হ'ব। য'ত নেকি এই অঞ্চলত বিশুদ্ধ খোৱা পানীৰ এটা অভাৱ আছিলে, সেই অভাৱ আজি পূৰ্ণ হ'ল। আশা ৰাখিছোঁ যে 2024 চনলৈকে আমাৰ এই মোৰ চিডলি সমষ্টিকে আদি কৰি চিৰাং জিলাত এই আঁচনিটো যাতে পূৰ্ণ হৈ উঠে। আৰু এইবেলি 191টা স্কিম আকৌ এপ্ৰুভ হৈছে, এই স্কিমটো যাতে সোনকালে হেক কৰিব পৰা যায় তাৰ কাৰণে আমি নিশ্চয় যত্নপৰ হ'ম। আৰু ইয়াৰ দ্বাৰা ৰাইজে যাতে বিশুদ্ধ খোৱা পানী খাব পাৰে সেইটো মই আশা ৰাখিছোঁ। হয়, চিৰাং জিলাৰ আমাৰ ভাৰত ভূটান সীমান্ত অঞ্চলত পানীৰ বিৰাট এটা অভাৱ। তাত মানে কিছুমান জেগাত নদ নদীবোৰো মানে এই খৰালি সময়ে শুকাই যায় আৰু তেখেতসকলে নিজাববীয়াকেই পানীৰ এটা যোগান তেওঁলোকে কৰিব নোৱাৰে, কাৰণ তাত দমকল বহাব নোৱাৰে বা খোৱা এটা খান্দি ল'ব নোৱাৰে। কাৰণ মানে ছাৰ্ফেচৰ পৰা তলৰ প্ৰায় 300-400 ফুট তলতহে তেনেকৈ পানী পোৱা যায় আৰু তাত একেবাৰে জেগাটো বিৰাট ডাঙৰ ডাঙৰ প্ৰকাণ্ড প্ৰকাণ্ড এটা মানে পাথৰেৰে ভৰা। তো তাত তেওঁলোকে নিজাববীয়াকৈ খান্দি ল'ব নোৱাৰে। পানীৰ সমস্যাৰ কাৰণে তেওঁলোকে বহু দূৰ দূৰণি 1 কিলোমিটাৰ 1.5 কিলোমিটাৰ 2 কিলোমিটাৰ দূৰত গৈ তেখেতসকল পানী মানে যোগান কৰি মানে তেওঁলোকে যোগাৰ কৰি ল'ব লাগে। তো একমাত্ৰ কাৰণটো হ'ল কি যে সাধাৰণ যিটো আমাৰ জলজীৱন মিছনৰ যিটো স্কীম, সেই স্কীমটো তাত যদি কৰিব লাগে তাত মানে সেই স্কীমটোৰ লগত তেওঁলোকো পানী যোগান ধৰিব পৰা বিধৰ নহয়, কাৰণ খৰচো বেছি হয়, যাৰ কাৰণে তেওঁলোকৰ কাৰণে এক্সট্ৰা তাৰ এমাউণ্ট তেওঁলোকক মানে দৰকাৰ হয়। আজি সাধাৰণ যিটো স্কীম আছে সেই স্কীমৰ এক্সট্ৰাকৈ তেওঁলোকৰ এটা ফাণ্ড নিশ্চয় লাগিব আৰু ইয়াৰ কাৰণে তাত মানে পানীৰ আঁচনি নিৰ্মাণ কৰা বা পানী যোগান ধৰাৰ এটা আঁচনি তেওঁলোকক কৰি দিয়াটো অলপ সাধাৰণ যিটো অঞ্চলবোৰত যেনেকৈ হয় তাতকৈ অলপ কষ্টকৰ হোৱাৰ কাৰণে অলপ পিছপৰি আছে। নিশ্চয়কৈ আশা ৰাখিছোঁ সেইটো অঞ্চলৰ কাৰণে বেলেগ এটা মানে মানে এমাউণ্ট বা তেনেকৈ স্কীম লৈ তেওঁলোককো পানী যোগান ধৰা হ'ব। সেইটোখিনি আমাৰ BTR চিফ তথা অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতসকলে জ্ঞাত আৰু ইয়াৰ দ্বাৰা নিশ্চয়কৈ আহি থকা খুব কম সময়ৰ ভিতৰতে তেওঁলোকৰ সেই ই আঁচনিৰ দ্বাৰা উপকৃত নিশ্চয় হ'ব। এতিয়ালৈকে আমাৰ
sanction hoa scheme amar 182 ta schemes asile tare kam khini sampurna bhabe choli ase pura korjon tare bhitor ami itimoddhe handover o korisu bahut khini scheme 10 12 ta scheme completely mane fully completed boli koi hekita ami itimoddhe ami handover o korisu ar baki khini kam pura rokome amar field ot choli ase etia oti khigre hekini o complete ho uthibo aro oha march mahar bhitor ami hekini o handover korar eta juja choli ase লগতে ইনিমধ্যে আমাৰ ৰিসেন্টলি যিখিনি গৱৰ্ণমেণ্টে চৰকাৰে আমাক যিখিনি স্যাংচন দিয়ে সেই স্যাংচনৰ ভিতৰত আমাৰ 191 টা আসনি আৰু 191 টা আসনি ইতিমধ্যে আহিছে আমাৰ চিৰাং জিলাত আৰু তাৰে কামখিনি আৰম্ভ কৰাৰ আমাৰ দায়িত্বখিনি পৰিছে ইতিমধ্যে আহি আমাৰ লগত আমি ৱৰ্ক অৰ্ডাৰ যিখিনি হয় এখিনি 20 তাৰিখৰ আগতে গোটেই ৱৰ্ক অৰ্ডাৰখিনি আমি যেন এলট কৰি দিওঁ কন্ট্ৰেক্টৰ ৱাইজ হেতু আমাৰ অৰ্ডাৰ আহিছে আৰু হেমতে আমি অহা 20 ফেব্ৰুৱাৰী আগতে গোটেই ৱৰ্ক অৰ্ডাৰখিনি দিবাৰ যোজা চলি আছে এখিনি কিছুমান আপোনাৰ কব গলে কিছুমান টেকনিক্যাল ইস্যু কিছুমানৰ কথাও আছে যেতিয়া আজি আমাৰ যিটো আমাৰ ইনগ্ৰেশ্যন ফাংচন আছিল তাতে বিভিন্ন ৰাইজে এটা প্ৰশ্ন উত্থাপন কৰিছে প্ৰশ্নটো এনে ধৰণৰ আছিল যে কিছুমান ৰাইজৰ যিখিনি আমার জেজেএমৰ নৰ্মছ মতে 30 ফুট লৈকে যিখিনি পাইপ কানেকশন দিব লাগে ঘৰৰ কানেকশন আমাৰ মেইন ৰাস্তাৰ পৰা 30 ফুট দূৰ 10 মিটাৰ দূৰ লৈকে সেই মতে কিছুমান কানেকশন হৈ উঠা নাই বুলি এটা উত্থাপন কৰিছে প্ৰশ্ন কিন্তু এটো এনেকুৱা নহয় যে আমাৰ 30 ফুট বা 10 মিটাৰৰ কথা আছে আমি ঘৰৰ মানুহ যিখন ঘৰত আমি টেপ কানেকশনটো দিম তেখেতে যোনখিনি এৰিয়াত বিচাৰে বেসিক্যালি কিচেনৰ ওচৰত হোৱাটোৱে বিচাৰে বহুতে যিখিনি তেওঁলোকে বিচাৰে আমি সেইখিনিতে দিয়াটো আমাৰ আমি কৰি দিব লাগিব কানেকশ্যনটো কিন্তু তাতে কিছুমান টেকনিকেলি ইছ্যু কিছুমান আমাৰ দেখা গৈছে যে যিহেতু আমি 30 ফুটৰ বেছি যদি আমি দূৰত্বত লৈ যাওঁ কানেকশ্যনটো তেতিয়া আমাৰ প্ৰেছাৰক অলপমান প্ৰব্লেম হয় পানীৰ প্ৰেছাৰটোক লৈ যে যিখিনি প্ৰেছাৰত পানীটো ওলাব লাগে তাতকৈ অলপমান কম প্ৰেছাৰত পানীটো কেতিয়াবা ওলায় তো সেইখিনি ধৰণৰ টেকনিকেল ইছ্যুৰ কথা প্ৰশ্ন উত্থাপন হৈছে আৰু তাৰ কাৰণে আমি কাম কৰি আছোঁ আৰু সেইটোৰ কাৰণে আমি অকণমান ডিজাইনত এইখিনি ইমপ্লিমেণ্ট কৰি পেলাই ডিজাইনটো কৰা গৈছে নতুনকৈ আকৌ সেইখিনি